ডিব্ৰুগড়, ৰামেশ্বৰ টেলি আউট, সৰ্বানন্দ সোণোৱাল ইন, গুৱাহাটী কুইনুজা আউট, বিজুলী কলিতা মেধি ইন, শোণিতপুৰ পল্লৱ লোচন দাস আউট, ৰঞ্জিত দত্ত ইন, ডিফু হৰেণ সিং বে আউট, অমৰ সিং টিছ' ইন, শিলচৰ ৰাজদীপ ৰয় আউট, পৰিমল শুক্লবৈদ্য ইন। মূলত এই পাঁচ ৰদ বদলেৰে অসমৰ 14 সমষ্টিৰ 11টাৰ বাবে বিজেপিয়ে চূড়ান্ত কৰিলে প্ৰাৰ্থী তালিকা। শিলচৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে বিজেপিৰ 11 সমষ্টিৰ বাবে প্ৰাৰ্থী তালিকা চূড়ান্ত হ'ল। দিল্লীত সংসদীয় বোৰ্ডৰ বৈঠকত চূড়ান্ত হোৱা তালিকা বিজেপিৰ কেন্দ্ৰীয় কাৰ্যালয়ে দুই এদিনতে প্ৰকাশ কৰিব। লিষ্ট ফাইনেল হৈ গ'ল, বাট ৰিলিজ দুদিনতো হ'ব পাৰে, তিনিদিনতো হ'ব পাৰে, সাত দিনতো হ'ব পাৰে, বা আজিও হ'ব পাৰে, এইটো আমাৰ হাতত নাই, দিল্লীয়ে ৰিলিজ কৰে। বিজেপিয়ে ৰাজ্যৰ 11 সমষ্টিত নিজা প্ৰাৰ্থী দিয়াৰ বিপৰীতে মিত্ৰদল অগপক দিলে বৰপেটা ধুবুৰী, UPPLক দিলে কোকৰাজাৰ। এইবাৰ চাওক বিজেপিৰ সাম্ভাব্য প্ৰাৰ্থী তালিকা। গুৱাহাটীত বিজুলী কলিতা মেধিৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত। কুইনো যাই গুৱাহাটীত প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা স্তিমিত। ডিব্ৰুগড়ত নিশ্চিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰাৰ্থিত্ব। ডিব্ৰুগড়ত ৰামেশ্বৰ তেলীয়ে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা স্তিমিত। শোণিতপুৰত পল্লৱ লোচন দাসৰ পৰিৱৰ্তে প্ৰাৰ্থিত্ব ৰঞ্জিত দত্তলৈ। নৱগঠিত কাজিৰঙা সমষ্টিত প্ৰাৰ্থিত্ব নিশ্চিত কামাখ্যা প্ৰসাদ তাছাৰ। যোৰহাটৰ বৰ্তমানৰ সাংসদ তপন গগৈৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত। নগাঁৱত বিজেপি নেতা সুৰেশ বৰাৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত। ডিফুত হৰেণ সিং বেৰ পৰিৱৰ্তে অমৰ সিং টিছ' প্ৰায় নিশ্চিত। শিলচৰত প্ৰাৰ্থিত্ব নিশ্চিত মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। কৰিমগঞ্জত পুনৰবাৰ কৃপানাথ মাল্লাকে প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা। দৰং ওদালগুৰিত নেতৃত্বৰ পুনৰ আস্থা প্ৰকাশ দিলীপ শইকীয়াৰ ওপৰত। লখিমপুৰত পুনৰবাৰ প্ৰাৰ্থিত্ব নিশ্চিত প্ৰদান বৰুৱাৰ। ইফালে বিজেপিৰ মিত্ৰদল অসম গণ পৰিষদ আৰু UPPLও নিজৰ ভাগত পৰা সমষ্টিত প্ৰাৰ্থী চূড়ান্ত কৰিছে। বৰপেটা ধুবুৰীত অসম গণ পৰিষদৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত। বৰপেটা সমষ্টিত ফণীভূষণ চৌধুৰীয়ে কৰিব প্ৰতিদ্বন্দ্বিতা। বিধায়ক চৌধুৰীক প্ৰাৰ্থিত্ব ল'বলৈ দলীয় নেতৃত্বৰ হেঁচা। ধুবুৰীত জাভেদ ইছলামৰ ৰগপৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত। কোকৰাজাৰত UPPLও লোকসভাৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত কৰিছে। দলটোৰ জ্যেষ্ঠ নেতা ৰাজু কুমাৰ নাৰ্জাৰীৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত। খুব সোনকালেই অসম গণ পৰিষদে বৰপেটা ধুবুৰীৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিব বুলি কৈ গুৱাহাটীত অগপৰ সভাপতি মন্ত্ৰী অতুল বৰাই ক'লে কাজিৰঙা হেৰুওৱাৰ কাৰণে আক্ষেপ নাই, পালে ভাল আছিল, তেওঁলোক সন্তুষ্ট। নাই নাই, তেনেকুৱা কোনো কথা নাই, তাত কোনো খেদ নাই, কাৰো পালে ভাল আছিলে। আনহাতে এতিয়াও দলীয় প্ৰাৰ্থিত্ব পাব বুলি আশাবাদী কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী। ৰামেশ্বৰ তেলীয়ে ক'লে 1998 চনৰ পৰা মই পাৰ্টি কৰিছোঁ, উজনিত ময়েই দলৰ খাতা খুলিছিলোঁ। ৰামেশ্বৰ তেলীয়ে আৰু ক'লে কেন্দ্ৰীয় নেতৃত্বৰ ওপৰত মোৰ বিশ্বাস আছে, ময়েই প্ৰাৰ্থিত্ব পাম। সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ত প্ৰাৰ্থিত্ব বিচাৰিব বুলি মই নাভাবোঁ। মই ভাৰতীয় জনতা পাৰ্টিৰ এজন উজনি অসমৰ প্ৰথম বিধায়ক হৈছিলোঁ আৰু পাঁচবাৰকৈ ইলেকশ্যন খেলিছোঁ। বিশ্বাস আছে ভাৰতীয় জনতা পাৰ্টিয়ে আকৌ ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব মোকে দিব। সৰ্বাদাক বহুত শ্ৰদ্ধা কৰোঁ আৰু তেওঁ যথেষ্ট অভিজ্ঞ এজন ব্যক্তি হয় আৰু তেওঁ খেলিব নেখেলিব কথাও এতিয়ালৈকে কোনোৱে নাজানে। ৰামেশ্বৰ তেলীয়ে যিয়ে নকওক ডিব্ৰুগড়ত কিন্তু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেই হ'ব বিজেপিৰ প্ৰাৰ্থী। ইতিমধ্যে ডিব্ৰুগড়ত আহি উপস্থিত হৈছে সৰ্বানন্দ সোণোৱাল। ৰাজ্যসভাৰ পৰা এইবাৰ লোকসভালৈ যোৱাৰ প্ৰস্তুতি আৰম্ভ হ'ল সৰ্বানন্দ সোণোৱালৰ। একেদৰে এতিয়াও আশাত বন্দী হৈ আছে দৰং ওদালগুৰি সমষ্টিৰ বাবে বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি ৰমেন ডেকা। আশাবাদী কুইনো যাওক, অপেক্ষা এতিয়া দিল্লীৰ পৰা বিজেপিৰ তালিকাখন প্ৰকাশ হোৱালৈ। ব্যুৰো ৰিপৰ্ট, DY365।